শিৱসাগৰৰ জন্মদিন উপলক্ষে ৰূপকোঁৱৰৰ খোৱাৰ 17 জুন ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্মদিন 1903 চনতেই ডিব্ৰুগড়ত জন্ম লাভ কৰিছিল। কবিতা, নাটক, প্ৰবন্ধ, সমালোচনা, শিশু সাহিত্য আৰু বোলছবি নিৰ্মাণেৰেই অসমীয়া ভাষা সংস্কৃতিলৈ অনবদ্য অৱদান আগবঢ়াই যোৱা জ্যোতিপ্ৰসাদ আগৰৱালাই অসমীয়া সংস্কৃতিলৈ আগবঢ়োৱা অৱদানৰ বাবে তেখেতক ৰূপকোঁৱৰ বুলি জনা যায়। স্বাধীনতাৰ পূৰ্বেই 1935 চনতেই প্ৰথম অসমীয়া চলচ্চিত্ৰ জয়মতী নিৰ্মাণেৰেই চমক সৃষ্টি কৰা এইজনা মহান শিল্পীয়েই অসমীয়া গীতৰ আধুনিকতাৰ প্ৰৱৰ্তক। মহান শিল্পীগৰাকীৰ সন্মানাৰ্থে তেখেতৰ মৃত্যুতিথি 17 জানুৱাৰীৰ দিনটো ৰাজ্যজুৰি শিল্পী দিৱস হিচাপে উদযাপন কৰা হয়। শিৱসাগৰবাসীয়ে মহান শিল্পীগৰাকীলৈ শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰি তেখেতৰ প্ৰতিমূৰ্তিৰ সন্মুখত বন্তি প্ৰজ্বলন কৰে। 1903 চনৰ আজিৰ দিনটোতে জন্ম হৈছিল ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, অসমৰ এগৰাকী সৰ্বজন স্বীকৃত এগৰাকী মহান শিল্পী। আজি ঐতিহাসিক শিৱসাগৰত আমি অনুষ্ঠুপীয়াকে সোঁৱৰিছো। আজি শিৱসাগৰ নগৰৰ মাজমজিয়াত আমি দেখা পাইছো, শিৱসাগৰ নগৰৰ মাজমজিয়াত জিলা পুথিভঁৰাল প্ৰাংগণত যুগল প্ৰতিমূৰ্তি আছে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা আৰু আমাৰ বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ। আৰু তাতেই আমি শিৱসাগৰৰ কেইজনমান যুৱকে একত্ৰিত হৈ আজি তেখেতৰ জন্ম দিৱসৰ দিনাখনেই আমি তেখেতক স্মৃতিচাৰণ কৰিবলৈ আগবাঢ়িছোঁ। আৰু আমি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ এই ইয়াতেই আৰু মৃত্যুবাৰ্ষিকী, জন্মবাৰ্ষিকী আৰু বিভিন্ন ধৰণৰ অনুষ্ঠান অসম সাংস্কৃতিক মহাসভাই পালন কৰি আহিছে। আজি তেওঁলোক নথকাত, তেওঁলোকৰ অৱৰ্তমানত আমি শিৱসাগৰৰ কেইজনমান সমাজ সচেতন ব্যক্তিয়ে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ এই পদকমলত এগছি বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধা নিবেদন কৰিছোঁ। প্ৰতিবেদনসহ শিৱসাগৰৰ পৰা কল্যাণজ্যোতি বুঢ়াগোহাঁই, ৰিপৰ্ট অসম লোটাছ।